Asamese tata bae bae de. Tata bae de. Mama, cake tu loi le ba kusot. Bye bye. Bye bye. Are you going to go? Yes. Are you going to go? Yes. Are you going to go? Hello everyone. সকলোকে মোৰ নতুন এটা ভিডিঅ'ত স্বাগতম জনাইছো আশা কৰিছো সকলোৱে ভালে আছে মোৰ পিছে আপোনালোকৰ দুৱাত ভালে আৰু এয়া আমি কইনাৰ ঘৰৰ পৰা দিয়া সকলোবোৰ নাস্তা আপোনালোকক এক ঝলক দেখুৱাই দিছো যেতিয়া আমি আমাৰ ঘৰৰ পৰা নিয়া সকলোবোৰ বস্তু দেখুৱাইছো ন এতিয়া কইনাৰ ঘৰৰ পৰা কি কি দিছে হেতু যদি নেদেখুৱা কথাখৰ বেয়া হ'ব ন তো আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰো কমন কেক হৈ থাকিলে ইমান ধুনীয়াকে কইনাৰ ঘৰৰ পৰা দিছিলে কিন্তু And of অবস্থা হৈ গল গৰমত আৰু অৱশ্যে হবই বাৰু ইমান গৰমত রিং সেরিমনি আনার হোসেন আৰু নুসলিন বেগম নুসলিন হৈছে বয়জনী নাম আৰু আনার হৈছে আমাৰ বাবুৰ নাম বহুতে কইনাৰ নাম হুদি আছিল কি নাম তো এয়া আপোনালোকে কইনাৰ নামটো চাইলক লগতে দৰাৰ নামো চাইলক আৰু এইফালে মায়ে কৰি আছে কেক কাট যেহেতু বিয়াৰে মিঠাই হওক বা জোৰণে মিঠাই হওক বা আঙুঠি পিন্ধোৱাৰে মিঠাই হওক সবে আখা কৰে ন ওচৰ পাজৰে মানুহবোৰ তো হেয়া আমায়ে কাটি মেলি সকলোকে বিলাই দি আছে আ কেকৰ পা লৈ নাস্তাৰ পা লৈ জি দি পঠিয়াইছিলে ন তেওঁলোকৰ ঘৰৰ কইনা ঘৰৰ নাস্তা তো হেয়াই কইনা ঘৰৰ মিঠাই সকলোকে দিব আৰু ইয়াৰ পৰা লাহে লাহে কাটি তো এয়া আৰম্ভণি কৰিলে আৰু এয়া হৈছে গিফ্ট যিটো ভন্টিক দিছিলে আৰু মূৰটো সেম এনেকুৱা খালি কালাৰটো অলপ বেলেগ ভন্টিটো হৈ গ'ল স্কাই ব্লু কালাৰ আৰু মূৰটো হৈ গ'ল একেবাৰে হোৱাইট কালাৰ কিন্তু খুব ধুনীয়া মোক বহুত ভাল লাগিছে একেবাৰে সফট হয় আৰু মিডিয়াম সাইজৰ হয় টাৱেল হয় দেই আৰু এয়া ভন্টি আপোনালোকক ভালদৰে খুলি দেখুৱাই আছে আৰু এতিয়া চাম দৰাৰ গিফ্ট দৰাক কেনেকৈ কিবোৰ দিলে সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যিহেতু আপোনালোকে বহুতে কৈ আছে বা শ্বেয়াৰ কৰিব তেতিয়া সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে বহুতে সুধি আছিলে ছোৱালীৰ ঘৰ ক'ত ছোৱালীৰ ঘৰ হৈছে ডিব্ৰুগড় আৰু এয়া দৰাৰ গিফ্ট এতিয়া দৰাৰ গিফ্টবোৰ খোলো আহক কি কিনো আছে আমিও চাবলৈ পূৰা এক্সাইটেড হৈ আছোঁ প্ৰথম গিফ্টটো খুলিবলৈ আৰম্ভ কৰিলোঁ তাৰ আগতে আপোনালোকে গেছ কৰক কি গিফ্ট হ'ব পাৰে ইয়াৰ ভিতৰত আৰু সোনকালে সোনকালে কমেণ্ট কৰক এয়া প্ৰথম গিফ্টটো হ'ল টাৱেল আপোনালোকে কোনে কোনে ভাবিছিলে টাৱেল হ'ব বুলি আৰু এয়া টাৱেলটো খুব ধুনীয়া এটা টাৱেল কালাৰটো খুব মৰম লগা আৰু এতিয়া আমি নেক্সট চাম কি গিফ্ট আৰু ইয়াত কি আছে মোক লাগিছে শ্বাৰ্ট হ'ব নেকি এতিয়া ৰ'ব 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 খুলি আছোঁ কি হয় আরে সোনকালে খুলেই নেখাইছে চোকচোন যিমান মানে সোনকালে চাওঁ চাওঁ ভাবি আছোঁ চাবলৈ পৰা নাই আৰু এই ভিডিঅ'টোত আপোনালোকে বহুতৰ কুৱেশ্যনৰ আনচাৰ দিলোঁ বুলি ভাবিছোঁ এইয়া পেণ্ট মানে পেণ্ট ওলালে সঁচাকৈ পেণ্টটো বহুত ভাল আৰু বহুত ধুনীয়া লাগিছে বহুত ভাল লাগিছে পেণ্টটো আপোনালোকে চাগে কেমেৰাত ধৰা নপৰিব কিন্তু ভাল লাগিছে আৰু এতিয়া নেক্সটটো ওলাওঁতে ওলাওঁতে কৈ দিওঁ আপোনালোকে বহুতে সুধিছিলে কইনাৰ ঘৰত কোন কোন আছে কইনাৰ বা আছে লগতে ভণ্টি ভাইটি আছে আৰু মা দেউতা বাছ সিমানে সৰু ফেমিলি সুখী ফেমিলি আৰু এয়া এতিয়া নেক্সট গিফ্টটো খুলিছে ইয়াত বা কি আছে চাওঁ ৰ'ব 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 এই ইয়াত কি আছে বাপৰে কাটিবলৈ কাৰণে কি লৈছে চোক না সোনকালে মুঠতে খোল খাব লাগে আৰু তাৰ আগতে যিসকল নতুন চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভাল লাগিলে এটা লাইক কৰি দিব
আৰু আপোনালোকে যদি আঙুঠি পিন্ধোৱা ভিডিঅ'টো চোৱা নাই মই ডিস্ক্ৰিপশ্যনত দি দিম, আপোনালোকে এবাৰ চাই ল'ব। আৰু এয়া হৈছে মেৰুন কালাৰ, লগতে প্ৰিণ্টেড শ্বাৰ্ট হয়, শ্বাৰ্টটো খুব মৰম লগা, কালাৰটো ভাল লাগিছে। এতিয়া আমি ঘৰ যাবলৈ হ'ল, মানে মই আহি গ'লোঁ ডিব্ৰুগড়। আৰু এয়া চোৱক, মানে মই কি ক'ম, ঘৰ আহি মই কাপোৰ কানি খুলি বস্তুবোৰ ইফাল সিফাল মানে য'ত ত'ত পেলালোঁ, আৰু মানে মোৰ ইমান গাত ভাগৰ আছে ন, কিন্তু কি কৰিম উপায় নাই। গোটেই ঘৰৰ অৱস্থা মানে মিষ্টাৰে ৰুমৰ অৱস্থা কাহিল কৰি থৈ দিছে। আৰু মিষ্টাৰক মই যেতিয়া কৈছোঁ, মিষ্টাৰে কৈছে না চব ঠিক আছে ঠিক আছে। তো এতিয়া আগতে আমি কি কৰিম, কিবা এটা বনাই, গধূলি সময় যিহেতু ন, এতিয়া কিবা এটা বনাই সকলোকে দি দিওঁ। আৰু আমি অহা দেৰি হৈ গ'ল, আমি মই মৰাণত থাকিলোঁ অলপ দিন, এতিয়া আহি গ'লোঁ মই ইয়ালৈ। আৰু এতিয়া সঁচাকৈ অকণ বেয়া লাগিছে, কি কৰিম আৰু, সেইটোৱে জীৱন। তো আজি বনাব লৈছোঁ পাস্তা, আৰু মই কেনেকুৱা পাস্তা বনাম সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰথমতে কেৰাহীখনত মই দিলোঁ অলপ সৰহকৈ বাটাৰ দিলোঁ দেই, তাৰপাছত লগত দিলোঁ ৰিফাইন তেল। আৰু এয়া মই এইখিনি কাটি লৈছোঁ পিঁয়াজ, বিলাহী, ধনিয়া পাত, আদা নহৰু পেষ্ট, কেঁচা জলকীয়া। আৰু এইখিনি পাস্তা, এইখিনি এইখিনি পাস্তা নহয় জানো? ইয়েছ, ফ্লিপকাৰ্টৰ পৰা আমি আনি অনাখিনি টেষ্ট কৰি চাওঁ ন, আজি কেনেকুৱা হয়, বইল কৰা হৈ গ'ল মানে। প্ৰথমতে বাটাৰখিনি দিলোঁ চপ কৰি থোৱা পিঁয়াজ, সেইখিনি অলপ ভালদৰে মানে একেবাৰে 2-3 ছেকেণ্ডমান দেই ভালদৰে ভজা ভজা কৰি ল'ম। তাৰ ওপৰতে দি দিম কেঁচা জলকীয়া, এতিয়া কেঁচা জলকীয়াখিনিও দি দিম, এইখিনিও 2-3 ছেকেণ্ডমান লৰাম। তাৰপিছত দি দিম আদা নহৰুৰ পেষ্ট, যিটো গোন্ধ হয় ন, সেইটো যাতে অলপ জোৱাকৈ আদা নহৰুৰ পেষ্টখিনি অলপ দেৰিয়ে ভজা ভজা কৰিম, বেছি নহয় 5-6 ছেকেণ্ডমান কৰি দিব। তাৰপিছত এতিয়া মই দিম বিলাহী, যিখিনি মই সৰু সৰু কাটি লৈছিলোঁ। আৰু মানে মই কি কৰিছোঁ জানে, চিকেন আছিলে, চিকেনখিনি 2 পিচ 3 পিচ ল'লোঁ, বনোৱা চিকেন আছিলে দেই, আৰু টেষ্টটো দুগুণ হৈ গ'ল। সেইখিনি মই মিহি মিহিকৈ কাটি ল'লোঁ। তাৰপাছত এয়া ইয়াত দিছোঁ, মই গোটেইবোৰ আপোনালোকক কৈয়ে দিছোঁ বাৰু। ধনিয়া গুড়ি, হালধি গুড়ি, ৰঙা জলকীয়া গুড়ি, আৰু জ্বলাটো নহয় দেই, আৰু আছে তোমাৰ এইটো মেগী মছলা, এতিয়া গোটেইখিনি দি দিছোঁ ইয়াত। এইটো হৈছে টমেটো চচ আৰু চিলি চচ ন, এয়া একেবাৰে শেষত দিছোঁ ধনিয়া পাত। আৰু এয়া ইয়াৰ কালাৰ আপোনালোকে দেখা পাইছে, ইমান ধুনীয়া কালাৰ ওলাইছে ন। আৰু আপোনালোকে এবাৰ টেষ্ট কৰিব আৰু কেনেকুৱা লাগিলে জনাবলৈ একেবাৰে নাপাহৰিব। আপোনালোকে কোনে কোনে পাস্তা খাই ভাল পায় কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু এয়া হৈছে আজিৰ গধূলিৰ নাস্তা, লগতে গাখীৰ চাহ, এইটো মিষ্টাৰৰ হয় দেই, গাখীৰ চাহটো মই নাখাওঁ। খাই বৈ আজৰি হৈ এইফালে চব গোটেইবোৰ কাপোৰ ধুই দিয়া হৈছিলে, এতিয়া কাপোৰবোৰ শুকালে ইয়াত আনি থোৱা হ'ল। আৰু এতিয়া কি ক'ম, মানে কি হৈছে, কাৰ চকু লাগিছে, কাৰ নজৰ লাগিছে ঘৰত, মানে এইখন ঘৰৰ কথা কৈছোঁ, কি হৈছে কি নাই নাজানো। কেইদিনমান পাছে পাছে আমাৰ বেমাৰ হয়, আম্মা ভাল পায়, মোৰ পায়, তাৰপাছত এনেকৈ কণ্টিনিউ হৈ আছে। তাৰপাছত ঘপককৈ আম্মা পৰিলে, তাৰপাছত হৈ গ'ল। আৰু এইকেইদিনত মানে মোৰ লগত এনেকুৱা এটা প্ৰব্লেম হৈ গ'ল, যিটো মানে মই সহিব পৰা নাই, মানে দুখ লাগিছে মোৰ। এতিয়া চাডেনলি আজি কাম কৰি আছোঁ ঘপককৈ ফোন আহিলে, কৈছে মানে খুৰাই কৈছে মোৰ ফোনটো হেৰাই গ'ল।
কিনা ফোনটো কিনা বেছি দিন হোৱাই নাই, একেবাৰে নতুন ফোন, পকো এম থ্ৰী আছিলে, একেবাৰে নতুন ফোন, পেনৰ পকেটৰ পৰা মোবাইলটো কেনেকৈ কি জানি হ'ল এতিয়া মানে নাপাইছোঁ। এতিয়া মিষ্টাৰে এপ্লিকেশ্যন লিখালিখি কৰিলে, যিহেতু এনেকৈ ফোন চোন যদি হৰাই ন, প্ৰথমত যদি আমি FIR নিলিখাওঁ, যদি সেই ফোন দি যদি ইনলিগেল কাম হয়, তো যাৰ নামত ফোনটো আছে সি ফচে ন, তো মিষ্টাৰৰ নামত ফোন আছে, তো সেইটো কাৰণে মিষ্টাৰে সোনকালে গ'ল, গৈ তাৰ ওচৰৰ চুচৰে যিটো পুলিচ ষ্টেচন আছে তাত গ'ল, তাত নহ'ব বুলি কৈছে, যিহেতু সেইটো সৰু হয়, ডাঙৰটোত গ'ল এপ্লিকেশ্যন লিখি মেলি। তো চাওকচোন একেবাৰে মানুহৰ ইমান কষ্ট কৰি বস্তুবোৰ লয় ন, সেই বস্তু যদি এনেকৈ হৰাই যায় বা কিবা হৈ যায় কেনেকুৱা বেয়া লাগে। তো এতিয়া মানে কি হৈছে কি নাই নাজানো, ইমান মানে প্ৰব্লেম ক্ৰিয়েট হৈয়ে আছে। তো আপোনালোকে দোৱা কৰিবচোন যাতে সকলোবোৰ প্ৰব্লেম ভাল হৈ যায়। ভাবিছোঁ অলপ দেৰি ৰেষ্ট লওঁ, মিষ্টাৰে ভাত চাত নোখোৱা মেলাকৈ এনেকৈ গ'ল, কি কৰিব উপায় নাই, এনেকুৱা এটা খবৰ পালে বেয়া লাগে ন। আৰু যিহেতু একেবাৰে নতুন ফোন, যদি ফোনটো পুৰণা হ'লে হয় বা ভঙা মেলা হ'লে হয় সেইটো বেলেগ কথা, মন দুখ নালাগিলে হয়, কিন্তু একেবাৰে নতুন ফোন এতিয়া মিষ্টাৰ গ'ল আৰু কি জানি হয় এতিয়া। চ' গাইজ হয় এতিয়া মগৰিবৰ টাইমো পাৰ হ'ল, তো আজি আমাৰ ছমাহ হ'ল, আৰু সকলোৱে ভালকৈ আমাৰ কাৰণে দোৱা কৰিব যাতে আমি সদায় ভালে ভালে থাকোঁ, একো যাতে ধন হয় ধন কাজিয়া একো যাতে নহয়, সদায় আমি মিলা প্ৰীতিকৈ থাকোঁ আৰু আমাৰ সংসাৰখন যাতে আমি ধুনীয়াকৈ মানি চলি ধুনীয়াকৈ সন্মানেৰে কৰি থাকিব পাৰোঁ, নিজেও বেলেগৰ পৰা মৰম পাওঁ আৰু আমাৰ পৰাও যদি বেলেগে মৰম পায়, তো সেইটো কাৰণে দোৱা আশীৰ্বাদ কৰিব। এতিয়া আজি যিহেতু আমাৰ 6 মান্থ কমপ্লিট হৈ গ'ল ন, তো সেইটো কাৰণে আজি আমি যাম, কোনো ধৰণৰ পাৰ্টি কৰিব নাযাওঁ, আজি আমি মাজাৰলৈ যাম। তো এতিয়া যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই থাকিম, যিহেতু আগত যেতিয়া গৈছিলোঁ ধৰক ডিনাৰত গৈছিলোঁ বা এনেকৈ ক'ৰবাত ওলাই মেলি গৈছিলোঁ যেতিয়া 3 মান্থ হৈছিলে 4 মান্থ হৈছিলে, তো আজি যিহেতু 6 মান্থ হয় ভাবিলোঁ অকল সেইবোৰ কৰিলেতো নহ'ব ন, তো আজি গৈ আহোঁ বুলি মাজাৰলৈ, আৰু মনটো অকণ ভাল লাগিব যিহেতু ইমান কিবাকিবি হৈয়ে আছে, এতিয়া বেছি দেৰি নকৰোঁ, যাওঁ অলপ মনসৰ পৰা আজি কৰি গৈছোঁ। এতিয়া যাওঁ, তাত গৈ কি দেখাওঁ বাৰু সেইটো মই নিজে নাজানো, এতিয়া যাওঁ বোলক দেই, টেনশ্যন অফ কৰিলোঁ।